আমাৰ প্ৰকৃতি প্ৰাণ দৰ্শক মণ্ডলী, আজি মই আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ পাতি কাউৰীৰ কথা। কাউৰীও কয়, পাতি কাউৰীও কয়। কাৰণ লকডাউনৰ সময়ত মানুহৰ সমাগম কম হৈ যোৱাৰ কাৰণে গোটেই প্ৰকৃতি প্ৰদত্ত গোটেই পশুপক্ষীখিনিৰ মন প্ৰাণ যেন উল্লাসিত হৈ পৰিছে, তেওঁলোকে আকৌ যেন আগৰ পৰিৱেশটো পাইছে, তেনেকুৱা এটা ভাৱ এটা আমাৰ মাজত উদ্ভাসিত হোৱা দেখা পাইছোঁ আৰু সকলোৰে এইটো প্ৰত্যক্ষ হৈছে নিশ্চয়। গতিকে এই কাউৰীৰ কথা ক'ব গ'লো কিয়, মাজতে দুলীয়াজানত এটা মানে বগা কাউৰী দেখা পালে, দেখা পাই তাকে লৈ আমাৰ কোনোবা প্ৰকৃতিবিদ কোনোবা প্ৰকৃতিপ্ৰেমী এইবিলাকক লৈ গ'লে কাক সুধিম কাক নুসুধিম এটা হুলস্থুল হৈ আছে। অলপ যে এটা বগা কাউৰী ওলাইছে দুলীয়াজান ডিব্ৰুগড় জিলাত পৰে, তাৰে অইলৰ কৰ্মচাৰী বিশিষ্ট প্ৰকৃতিপ্ৰেমী নগেন বৰুৱাৰ কেমেৰাত সেই চৰাইটো আবদ্ধ হৈছে, তেওঁ ৰাখি থৈছে আৰু এতিয়া আমি সেই ফটোখন পাইছোঁহে। পাওঁতে এই খবৰটো দিয়া মোক হ'ল কি, গুৱাহাটীৰে এজনী ছোৱালী মোক ফোন কৰিছে, অপৰ্ণা বৈশ্যই, আৰু এজন মানে সংগীতজ্ঞ আৰু কবি মানুহ খনিন ডেকা, তেখেতেও ফোন কৰি কৈছে যে দাদা মানে বগা কাউৰী এটা ওলাইছে, আপুনি কি কয়? মই বোলো মই কম বাৰু লাহে লাহে, আপোনালোকে শুনিব পাব এইবুলি ক'লোঁ। গতিকে এতিয়া মই ক'ম যে বগা কাউৰীটো একো এটা আচৰিত হ'ব লগা কথা নহয়, এই এটা কাউৰীয়ে ঠিক তেনেকৈ কাম যেনেকৈ আজি বগা কাউৰীৰ উদ্ভৱ হৈছে, ঠিক তেনেকৈ উদ্ভৱ হৈছিলে বগা বাঘ, বগা হাতী, বগা মহ, বগা ভালুক, বগা গড়, বগা মানুহ, বগা মাগুৰ, বগা কুচিয়া আৰু বগা গাহৰি, এইবিলাক এই যিটো হৈছে বগাটো কাউৰী যেনেকৈ বগা হৈছে, এইখিনি প্ৰাণীও বগা হৈছে এটা ৰোগৰ কাৰণে। ৰোগটোৰ নাম হৈছে আমাৰ অসমীয়া ভাষাত পাণ্ডু ৰোগ বুলি কয়। এই পাণ্ডু ৰোগটো হ'লে মানে বগা দেখা হৈ যায় আমাৰ মানে মানুহবিলাককো আপুনি চাবচোন বহুত মানুহ বগা পৰি যায়। গতিকে সেইটো হ'ল মানে পাণ্ডু ৰোগ, তাৰ ইংৰাজীটো ইংৰাজী নামটো মই কম এই মুহূৰ্তত মনলৈ অহা নাই, মই কম। আৰু এতিয়া মই ক'ব বিচাৰিছোঁ এই যে বগা বাঘৰ কথা ক'লোঁ, বগা বাঘটোৰ কথাটো এতিয়া মানে যদিও মানে মানে অপ্ৰাসংগিক এইটো ক'ব লগা হৈছে, মধ্যপ্ৰদেশৰ ৰেৱাৰ মহাৰাজে 1915 চন নেকি চনমানতে তেওঁৰ ঘৰত পুহি ৰখা এহাল বাঘৰ পৰা এটা পোৱালি জন্ম পালে বগা বাঘ, বাকী এতিয়া এই বাঘৰ দৰে হ'ল এটা বগা বাঘ জন্ম পালে। তেতিয়াৰ পৰাই আমাৰ ইণ্ডিয়াত মানে গোটেই বিশ্বতে প্ৰথম বগা বাঘৰ জন্ম হৈছিল মধ্যপ্ৰদেশৰ ৰেৱাৰ মহাৰাজৰ উদ্যানত। ঠিক তেনেকৈ মানস অভয়াৰণ্যত আমি 1970-71 চনমানত এটা দেখা পাইছিলোঁ বগা হাতী। ঠিক তেনেকৈ আকৌ আফ্ৰিকাৰ কেনিয়াত এটা একেবাৰে বগা গড় এটা জন্ম পাইছিলে, বেচেৰাটোৰ ইতিমধ্যে যোৱা বছৰ মৃত্যু ঘটিল, বেয়া লাগে মনত পৰিলে। ঠিক তেনেকৈ এইবিলাক মই আপোনালোকৰ নামবিলাক ক'লোঁ। গতিকে এই যিটো পাণ্ডুৰো ব্লাডত সোমালে পাণ্ডু বোলা বস্তুটো, তাৰে নামটো ইংৰাজীত হয় এলবিনিন। এই এলবিনিন নামৰ পদাৰ্থটো ৰক্তত সোমালে সেই ৰক্তবাহী হৈ যায় মানে বগা হৈ পৰে। গতিকে সেই মাছ বা সেই গাহৰি যদি খায় সেইবিলাকৰ পৰা হয়তো সংক্ৰমণ হ'ব পাৰে, গতিকে এইবিলাক খাব নালাগে। আৰু ঠিক তেনেকৈ বগা কাউৰীটোৰো তেনেকৈ উদ্ভৱ হ'ল। আচলতে বগা কাউৰীটো অইন একো নহয়, আমি আচৰিত হ'ব লগা একো নাই। মই 1974-75 চনত কলকাতা য'ত পাইছিলোঁ আৰু 2014 চনত পাইছোঁ মুম্বাইৰ বীৰ মাতা জিজাবাই জুলজিকেল পাৰ্কত, তাতে 6টা নে 7টা আছে। কাহ কাহকৈ মাতি থাকোঁতে মই চাওঁ যে এইটো অহা বগা কাউৰী, বৰ ভাল লাগিল দেখা পায়।
বহুদিন মূৰত দেখা পাই আৰু এবাৰ 1977 চনত আমাৰ ইয়াতে ওলাইছিলে, সেইবাৰো লাগিছিল অকণমান হুলস্থুল। তাৰপিছত আকৌ বস্তুটো নাই নোহোৱা হৈ গ'ল, অকণমান গুচি গ'ল। ঠিক তেনেকৈ এই বগা কাউৰীটো গুজৰি আমি খাদ্য দিওঁ, খাদ্য দি ৰাখোঁ বা ঘৰতে পোহপাল দি ৰাখিব পাৰোঁ, তেতিয়াহ'লে আমি তাক দেখা পাম। আৰু যদি পোহপাল দি ৰখা খাদ্য দিলে সি মানে বনৰ বস্তু মনতে ঘূৰি থাকোঁ। আচ্ছা, এতিয়া আমি বগা কাউৰীৰ কথাটো ক'লোৱে। বগা কাউৰী ই এবিধ কাউৰীয়ে, খালি ব্লাডত এলবিনিন উৎপত্তি হোৱাৰ কাৰণে সি বগা হ'ল। ইয়াৰ ইংৰাজী নাম হাউচ ক্ৰো, বিজ্ঞানৰ নাম অৰ্ভাছ প্লেণ্ডেন্স। সিচিলতে নামটো আৱিষ্কাৰ কৰিছিল 1817 চনত। আৰু এই কাউৰীক লৈ আমি ধুনীয়া ধুনীয়া কথা পাইছিলোঁ সৰুতেই, দ্বিতীয়মান শ্ৰেণীতে পাইছিলোঁ। এটুকুৰা মাংসলৈ পৰম হৰি হৈ কাক আহি পৰিল ডালত, হাবনে লুকাই থ'ব থবে কোনোবাই নিব, বৰ চিন্তা লাগিল মনত। এই কবিতাটোৰ মাজেদি আমি পাওঁ যে এই কাউৰীৰ যিটো বৃত্তি চৰিত্ৰ, হাবনে লুকাই থ'ব, আচলতে ইহঁতে সঞ্চয়শীল। সেইকাৰণে সংস্কৃত সাহিত্যত কৈছে পঞ্চম শিক্ষিত বায়সাত, পাঁচটা শিক্ষা ল'ব পাৰি বায়সৰ পৰা। বায়স মানে হ'ল কাউৰী, সংস্কৃত শব্দত বায়স আৰু কাক বুলি ক'লে আমি কাউৰীক বুজোঁ। গতিকে পাঁচটা শিক্ষা ল'ব পাৰি, যাতে শিক্ষাৰ ক্ষেত্ৰতো কাকৰ চেষ্টা বুলি কয়। কাউৰীৰ দৰে যদি চেষ্টা থাকে তেতিয়া আমি শিক্ষা লাভ কৰিব পাৰোঁ, আৰু কাউৰীৰ দৰে যদি সঞ্চয়শীল হ'ব পাৰোঁ আমি অদূৰ ভৱিষ্যতে উন্নতিশীল হ'ব পাৰোঁ, আৰু কাউৰীৰ দৰে যদি ভৱিষ্যদৰ্শী হ'ব পাৰোঁ, এইটো এটা ডাঙৰ কথা যে সিহঁতে ভৱিষ্যত দেখা পায়। আৰু ভৱিষ্যদৰ্শীটো আমাৰ কল্পনাপ্ৰসূত কথা, তথাপি কাউৰী যিটো আকৌ প্ৰদূষণমুক্ত কৰি দেখা আমাক বেয়া বস্তুবিলাক খাই পেলাই, অমনিভৰাছ যিটো তেহেঁতৰ স্বভাৱ চৰিত্ৰ, অমনিভৰাছ মানে সৰ্বভোজী, এই সৰ্বভোজিতাৰ কাৰণে আমি ৰক্ষা পৰি আছোঁ বেয়া আৱৰ্জনাৰ পৰা। আৰু ইহঁতৰ যিটো মিলা মিচি, এটা যদি খুন্দা খাই বিদ্যুতৰ তাঁৰত পৰি যায়, একেবাৰে শ শ কাউৰী আহি মিলি পৰে, কিয়, সেইটো হ'ল সিহঁতৰ ঐক্য, ইউনিটি। যাৰ মানে অক্ষ থাকে তাৰ মনত নাই, সিহঁতে ডাঙৰ শিক্ষা দিয়ে। গতিকে এইবিলাক পাঁচটা গুণৰ কাৰণে কাউৰী বিখ্যাত। আৰু কাউৰীৰ প্ৰজাতি গোটেই পৃথিৱীত 100ৰো ওপৰত থকা কথা মই পাইছিলোঁ। আৰু আমাৰ পৰিৱেশত ইহঁতক মাত্ৰ ছয়বিধহে পোৱা যায়। সেই ছয়বিধ আকৌ মানে অসমত প্ৰায় মাত্ৰ দুবিধ, ঠোঁটা কাউৰী আৰু পাতি কাউৰী, আৰু গোটেই ভাৰতবৰ্ষত প্ৰায় চাৰিবিধ। আমি হেৰিটো পাইছিলোঁ ভৰতপুৰৰ যিখন ওপৰতে পক্ষী অভয়াৰণ্য আছে, বিকিউলাদিয় ৰাষ্ট্ৰীয় উদ্যান, তাতো এটা পকাইছিলোঁ। গতিকে তাত বাহিৰে আৰু পোৱা নাই। আৰু মুঠতে আমাৰ মহাদেশখনৰ, এছিয়া মহাদেশত ছয়বিধ কাউৰী আছে। গতিকে এই কাউৰীক লৈ মানুহৰ মাজত বহুতো গুণা কথা আছে। কিছুমানে তিনি মুঠি চাউল দিয়ে, চাউল দি খাব দিয়ে। প্ৰথম মুঠিটো খালে কোনোবা আলহী আহিব বুলি ভাবে, দ্বিতীয় মুঠিটো খালে কিবা আপদ বিপদ হ'ব বুলি ভাবে, এইবিলাকো আমাৰ মানুহে অনুমান কৰে। আমাৰ বংগীয় সাহিত্যত এখন কাক চৰিত্ৰ বুলি এখন গ্ৰন্থও আছে, তেওঁলোকৰ মতে চাৰিবিধ আমাৰ কাউৰী আছে। এইবিলাক বিজ্ঞানসন্মত নহয়, এইবিলাক তেওঁলোকৰ কল্পনাপ্ৰসূত কথা। গতিকে ইহঁতৰ সংস্কৃত নামটো মই কৈছোঁ ভায়স, আৰু হিন্দী নাম হ'ল কাৱা, বঙালী নাম হ'ল কাক। গতিকে ইহঁতৰ বৰ্গ অৰ্থাৎ অৰ্ডাৰটো হ'ল পেচাৰিফৰ্মিছ, আৰু গোত্ৰটো হ'ল কৰভিদা, এই কৰভিদা গোত্ৰৰ চৰাই। গতিকে এই কৰভিদা আৰু পেচাৰিফৰ্মিছ গোত্ৰৰ চৰাইবিলাকে, আগতেই মই কৈছিলোঁ এদিন, জাপ মাৰি মাৰি যায় বোলে। আৰু এই বৰ্গটোত বহুত চৰাই সোমাই আছে, অন্তৰ্ভুক্ত হৈ আছে। গতিকে এইবিলাক পিছত আমি হৈ যাম। এতিয়া আমি আমাৰ কাউৰী সম্পৰ্কত আপোনালোকক ক'ব বিচাৰিছোঁ। কাউৰীটো ক'লা আমি জানো, আমাৰ কাউৰীতকৈ থোৰা কাউৰীটো আৰু ক'লা, কিন্তু কাউৰীটো কামখিনি গলধন এইখিনি আকৌ ধোঁৱা বৰণীয়া, বগাও নহয় ক'লাও নহয়, ধোঁৱা বৰণীয়া, গ্ৰে কালাৰ। আৰু বাকীখিনি ঠোঁট ঠেং ক'লা, কিন্তু সিহঁতৰ খাদ্য গ্ৰহণৰ যিটো চেষ্টা, খাদ্য যদি কোনোবাই দিয়ে, অলপ খাদ্য দিলে
অকণমান এটা ল'লে বা নল'লে কিন্তু সিহঁতৰ গোটেই আপোন মাখিনি বন্ধু বান্ধৱক যাই পেলাই জনাই দি আহে যে তাতে খাদ্য দিছে বুলি ক'লে গোটেইখিনি আহে আহি পেলাই দুটা এটাকে যি পায় সকলোৱে খালে খাই গৈ গুচি সেইটোতো খাদ্য গ্ৰহণৰ ক্ষেত্ৰৰ পৰা এটা মিলাপ্ৰীতি আছে আৰু ঠিক তেনেকৈ এই আগতে কৈছোঁ যে কিবা যদি কাৰো খাব পৰা এটা অন্যায় হয় তেতিয়া গোটেই কাউৰী হাহাকাৰ লগাই দিয়ে গোটেই আমাৰ অঞ্চলটো কাউৰীয়ে আমাৰ কুকুৰীবিলাক যেতিয়া আমাৰ ইয়াতে মানে বংশবৃদ্ধিৰ সময় হয় সেই সময়তে আমাৰ কাউৰীৰো বংশবৃদ্ধিৰ সময় হয় মাৰ্চ এপ্ৰিল মে এই তিনি মাহৰ ভিতৰতে সিহঁত প্ৰজনন কম হয় আৰু ইহঁতৰ কাউৰী কি গোটেই জীৱনজোৰা সিহঁতে লগ হৈ থাকে জীৱনজোৰা মিলিত হয় আৰু লগ ভংগ নহয় মানে যুঁজৰ পাতি থাকে আৰু ইয়াতে অন্য চৰাইৰ দৰে অন্য জন্তুৰ দৰে মানুহৰ আগত বা জনা সমাগমৰ আগত মিলিত নহয় গতিকে এই এটা বৰ ডাঙৰ কথা সিহঁতৰ ডাঙৰ চৰিত্ৰ ইহঁতে পাঁচটালৈকে কণী পাৰে কিন্তু পাঁচটালৈকে কণী পাৰে যদিও সিহঁতৰ কণীকেইটা ডাঙৰ আৰু কুলিৰ কণীকেইটা অলপ সৰু হ'লেও পুলিয়ে কেতিয়াবা সিহঁতৰ কণী বেছি দেখা পালে সিহঁতক এতিয়া দুটা এটা মানে আঁতৰত পেলাই দিয়ে দি পেলাই মানে মুখখনেৰে ধৰি লৈ যায় আঁতৰত পেলাই দি পেলাই সিহঁতক এতিয়া যাতে মানে পাৰি থৈ যায় এনেকৈ চৰাই ধৈৰ্য বুলি মানুহে কয়ে পক্ষীৰাং বায়াচ ধৈৰ্য বুলি কয়ে এনেকৈ এটা সংস্কৃতি সিহঁতে বাঁহ সাজোতে সৰু সৰু ঠাল ঠেঙুলিবিলাক আনে ঠাল ঠেঙুলিবিলাক অনাৰ পিছত আপোনালোকে লক্ষ্য কৰিছে নিশ্চয় আপোনালোকৰ বেৰৰ যদি মানে বাঁহৰ ঘৰ থাকে বাঁহৰ বেৰৰ ঘৰ থাকে তাৰপৰা তাঁৰৰ তাঁৰবিলাক খুলি খুলি দি পেলাই বাঁহত সংযোজন কৰে বৰ কষ্ট কৰি ফুলে তাঁৰবিলাক আমি কাপোৰ মেলি দিয়া তাঁৰ পালে তাকো খুলি নিব খোলে গতিকে মুঠতে সিহঁতে আৰু ৰাং পাতা লেমৰ ঠাৰি নাৰিকলৰ পাতৰ আঁহ এইবিলাক আদি কিমান যে যোগাৰ কৰে বাঁহটো চালে মানে পোৱালি লৈ যোৱাৰ পিছত কেতিয়াবা মই বাঁহটো চাওঁ ওৰে বাপৰে বাপ মানে বতাহত পৰি যায় পৰি গ'লে কিমান যে সামগ্ৰী আছে লিখি অৰ কৰিব নোৱাৰি তথাপি মোৰ ডায়েৰীত ক'ৰবাত লিখি থৈ দিয়া আছে 1975 চনত এটা বাঁহ পাইছিলোঁ বতাহত পৰি যোৱা এটা লিখি থৈ দিছোঁ গতিকে বহুত সামগ্ৰী পাইছিলোঁ গতিকে এতিয়া বিচাৰি পাই নানো তাৰপিছত তথাপিতো সিহঁতৰ বাঁহ সজাৰতো বৰ মানে আগ্ৰহী চেষ্টা কিন্তু সেই চেষ্টাৰ মাজতে কুকুলিয়ে সিহঁতক আহি প্ৰবঞ্চনা কৰে সিহঁতক গতিকে কুলিয়ে বংশবৃদ্ধি কৰাৰ সময়ত ইহঁতৰ পৰাই সু সুবিধাটো লয় সিহঁতে খুৱাই লৈ ডাঙৰ কৰিলে কুলি গুচি যায় কুলিয়ে সিহঁতৰ মৰমো নলয় কাউৰীৰ মৰমো নলয় কুলিৰ মৰমো নলয় পিতৃ মাতৃহীন হৈ পৰে গতিকে এনেকুৱা কথা গতিকে কাউৰীক লৈ আমাৰ সাহিত্য যথেষ্ট চহকী সংস্কৃত সাহিত্য চহকী গতিকে ইহঁতৰ কথা কৈ শেষ নাই আমি যদি আৰু এদিন কওঁ বা দুদিন কওঁ তথাপি যেন কাউৰীৰ কথা কৈ শেষ নহ'ব সেইকাৰণে এতিয়ালৈ আপোনালোক এইখিনিয়ে ক'লোঁ আৰু শেষত আকৌ এবাৰ ক'লোঁ যে বগা কাউৰীটো অইন কাউৰী নহয় এই কাউৰীয়ে সিহঁতৰ ব্লাডত এই এটা পদাৰ্থ মই আগতে কোৱা পদাৰ্থটো জমা হৈছে হোৱাৰ কাৰণেই বগা হৈ গৈছে সেইখিনিয়ে কৈ আপোনালোকৰ যিটো বিভ্ৰান্তি সোমাই আছে মনত বিভ্ৰান্তিটো নোহোৱা কৰিলোঁ এইখিনি আৰু কেতিয়াবা যদি কিবা এনেকুৱা চৰাই সংক্ৰান্তত কিবা অসুবিধা পায় আমাক সুধিলে আমি ভাল পাম আৰু এই ক্ষেত্ৰত আমি কিন্তু এই চৰাইৰ ফটোখন বা চৰাইৰ মাতটো আমি আমি তোলা ফটো নহয় আমি নেটৰ পৰা সংগ্ৰহ কৰি দিছোঁ তাৰ বাবেও মই নেট মানে কৰ্তৃপক্ষৰ ওপৰত মানে কৃতজ্ঞ হৈ থাকিলোঁ আৰু ক্ষমাপ্ৰাৰ্থী হৈ থাকিলোঁ এইখিনিৰ পৰাই সকলোকে ক্ষমা জনাই বক্তব্য সামৰণি মাৰিলোঁ।